আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। এইটো আমাৰ নতুন চেনেল ষ্টাডি ইণ্ডিয়া, ইয়াত জিকে আৰু চৰকাৰী চাকৰিৰ এডভাৰ্টাইজমেণ্ট কৰা হয়। যদি আপুনি চেনেলটো নতুন কৰে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, এনেধৰণৰ ইণ্টাৰেষ্টিং আৰু এডুকেশ্যন ভিডিঅ' পাই থাকিবলৈ। তো আজি এটা নতুন ৰিক্ৰুটমেণ্টৰ খবৰ লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। হিন্দুস্তান এৰ'নটিক্স লিমিটেড ৰিক্ৰুটমেণ্ট 2021 100 পোষ্ট আছিল, ডিজাইনাৰ ট্ৰেইনাৰ মেনেজমেণ্টৰ ভেকেঞ্চি। তো ইয়াত যদি আপোনাৰ এলিজিবিলিটি আছে, এডুকেশ্যন কোৱালিফিকেশ্যন আছে, তেতিয়াহ'লে আপুনি এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব। তো আজি আমি এই পোষ্টকেইটাৰ বিষয়ে আলোচনা কৰিম, ভিডিঅ'টো শেষলৈ চাব, স্কিপ নকৰাকৈ। তো মই আহিছোঁ আসাম কেৰে নামৰ এই ৱেবছাইটটোত। ইয়াত দিয়া আছে আপোনাৰ লাষ্ট ডেট দিয়া আছে আপোনাৰ 5 এপ্ৰিল 2021। তো আপোনাৰ যদি এডুকেশ্যন কোৱালিফিকেশ্যন আছে সেই বিষয়ে আমি আলোচনা কৰিম, ভিডিঅ'টো শেষলৈ চাব। প্ৰথম পোষ্টটো দিয়া আছে ডিজাইন ট্ৰেইনাৰ, নম্বৰ অফ পোষ্ট দিয়া আছে 60টা, জেনেৰেলৰ 27টা, EWSৰ 5টা, OBC NCL 16টা, ST 8টা, ST 8টা আৰু ST 4টা। এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে বেচেলাৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰ টেকন'লজি ফৰ ইচ ইনক্লুড ফুল টাইম 4 ইয়াৰ্ছ আফটাৰ 10+2 ফ্ৰম দ্য ইনষ্টিটিউট ইউনিভাৰ্চিটি ৰিকগনাইজ বাই। যদি আপোনাৰ বেচেলাৰ ডিগ্ৰী অফ ইঞ্জিনিয়াৰিং আপুনি কমপ্লিট কৰিছে তেতিয়াহ'লে এই পোষ্টকেইটা আপুনি এপ্লাই কৰিব পাৰিব। দ্বিতীয় পোষ্টটো দিয়া আছে আপোনাৰ মেনেজমেণ্ট ট্ৰেইনাৰ টেকনিকেল। এই পোষ্ট ইয়াত আপোনাৰ টোটেল পোষ্ট দিয়া আছে 40টা, জেনেৰেলৰ 14টা, EWSৰ 5টা, OBC NCL 11টা, ST 7টা আৰু ST 8টা। ইয়াত আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব বেচেলাৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰ টেকন'লজি অৰ ইজ, যদি আপুনি বেচেলাৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰ মানে ইঞ্জিনিয়াৰিং কমপ্লিট কৰিছে তেতিয়াহ'লে আপুনি এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব। ইয়াত এজটো আপোনাৰ দিয়া আছে আপাৰ এজ লিমিট নট এভভ 28 ইয়াৰ্ছ আজ অন 5/4/2021 ফৰ জেনেৰেল এণ্ড EWS কেটেগৰী কেণ্ডিডেট। 28 বছৰৰ ওপৰত আপোনাৰ এজ হ'ব নোৱাৰিব তেতিয়াহে, যদি 28 বছৰৰ ওপৰত আপোনাৰ এজ তেতিয়াহ'লে আপুনি এই পোষ্টকেইটাত এপ্লাই কৰিব নোৱাৰিব। যদি আপোনাৰ 28 বছৰৰ তলত হয় তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ দিয়া আছে ইয়াতে আপোনাৰ 500 টকা, ঠিক আছে, এপ্লিকেশ্যন ফিজ 500 টকা আপুনি দিব লাগিব। আৰু ইয়াত বেংক একাউণ্টো দিয়া আছে, বেংক নেম দিয়া আছে, ব্ৰাঞ্চ নেম দিয়া আছে, বেংকৰ কাৰেণ্ট একাউণ্ট নম্বৰ দিয়া আছে, IFC ক'ড দিয়া আছে। তেতিয়া আপুনি ফিজটো পে' কৰিব লাগিব এই একাউণ্টত, তেতিয়াহে আপোনাৰ এইটো আপুনি এপ্লাই কৰিব পাৰিব। তো ইয়াত HAL হিন্দুস্তান এৰ'নটিক্স লিমিটেডৰ ৱেবছাইটৰ পৰাও আপুনি এপ্লাই কৰিব পাৰে, ঠিক আছে। ইয়াত আপোনাৰ দিয়া আছে এডভাৰ্টাইজমেণ্ট ডিটেইলছ, এই এডভাৰ্টাইজমেণ্ট ডিটেইলছটো মই আপোনালোকক দেখুৱাই দি আছোঁ, এইখন হৈছে এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ। ইয়াত আপোনাৰ সুন্দৰকৈ লিখি দিয়া আছে, আপোনালোকে পঢ়ি চালে বুজি পাব। ডিজাইন ট্ৰেইনাৰ ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স, এনেকৈ মেকানিকেল দিয়া আছে, এনেকৈ প্ৰত্যেকটা পোষ্টৰ আপোনাৰ দিয়া আছে। যদি আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। ইতিমধ্যে আমাৰ এই চেনেলটোত বহুত GK ভিডিঅ' পৰি আছে, সেই ভিডিঅ'বোৰ আপোনালোকে চাব পাৰে। যদি অসম চৰকাৰ বা ভাৰত চৰকাৰৰ যিকোনো বিভাগৰ চাকৰিত আপুনি এপ্লাই কৰিছে তাৰ বাছনি পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ আপোনাক GKৰ অত্যন্ত প্ৰয়োজন। তো আমাৰ উদ্দেশ্য হৈছে আপোনাক ফ্ৰীলি GK প্ৰভাইড কৰা। যদি আপুনি যিকোনো বাছনি পৰীক্ষাত উত্তীৰ্ণ হ'ব বিচাৰে আমাৰ চেনেলটো এইটো চেনেলতে GK পাই যাব, সেইকাৰণে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব, কাৰণ কোনোবাৰ নহয় কোনোবাৰ এই চেনেলটোৰ পৰা উপকাৰ হ'বই। তো আজিলৈ এইখিনিয়ে, জয় আই অসম।